হাই গাইজ, নমস্কাৰ। হিমিৰ অসমীয়া পাকঘৰৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি বহুদিনৰ মূৰত এটা ব্লগ লৈ আহিছোঁ। আশা কৰিছোঁ সম্পূৰ্ণকৈ ভিডিঅ'টো চাব আৰু শেষত কেনে পালে নিশ্চয় জনাব। আজি অলপ দিনৰ পৰা মই ইউটিউবত একেবাৰে টাইম দিব নোৱাৰা হৈছোঁ। কৰ্মব্যস্ততাৰ কাৰণে নিজৰ ভিডিঅ'ও দিব নোৱাৰা হৈছোঁ আৰু আপোনালোকৰ ভিডিঅ'সমূহো মই চাব নোৱাৰা হৈছোঁ। তাৰ বাবে বহুত ক্ষমা প্ৰাৰ্থী, তাৰ বাবে ক্ষমা কৰিব মোক। সময় উলিয়াই আপোনালোকৰ ভিডিঅ'সমূহ নিশ্চয় মই চাম। আৰু আজি ভিডিঅ'টো বা কেতিয়া দিব পাৰোঁ তাৰো হিচাপ নাই, কিন্তু মেমৰি হিচাপে মই মোৰ চেনেলটোত ভিডিঅ'সমূহ ৰাখি যাম। যেতিয়াই দিব পাৰোঁ ভিডিঅ'সমূহ দিম আৰু ৰাখি যাম। আশা কৰিছোঁ আপোনালোকে ভাল পাব ভিডিঅ'টো চাই। আৰু আচলতে আপোনালোকক জনাব পাই মই সুখী হৈছোঁ যে মই অলপ দিনৰ আগতে জব জইন কৰিছোঁ। আগতে এনেই থাকোঁ বাবে ইউটিউব খুলি লৈছিলোঁ আৰু তাতে ব্যস্ত আছিলোঁ, ভিডিঅ' চিডিঅ' দি ব্যস্ত থাকিছিলোঁ ইউটিউবতে। কিন্তু আজিকালি নোৱাৰোঁ, একেবাৰে জব জইন কৰাৰ পিছৰ পৰা একেবাৰে ব্যস্ততা বাঢ়ি গৈছে। তো ভিডিঅ' দিবও নোৱাৰোঁ, চাবও নোৱাৰোঁ, ভিডিঅ' কৰি ৰাখিলেও এডিটিং কৰা সময় নাই। গতিকে আজিৰ ভিডিঅ'টো কেতিয়া দিব পাৰোঁ তাৰ ঠিক নাই, কিন্তু মই দিম ভিডিঅ'টো আৰু মেমৰি হিচাপে ৰাখি যাম। আৰু মোৰ কৰ্মব্যস্ততাৰ বিষয়ে আপোনালোকক কওঁ। নতুনকৈ জব জইন কৰিছোঁ আৰু কি কৰিছোঁ কি নাই তাকে আজি আপোনালোকক দেখাম। কি জব জইন কৰিছোঁ, ক'ত যাওঁ, কি কৰোঁ, আৰু য'ত যাম আজি মোৰ ডিউটি ঠাইত আৰু সৰস্বতী পূজা এভাগ সৰুকৈ আয়োজন কৰিছোঁ তাতে, তাকে আজি দেখাম। তাতনো কিহৰ কাৰণে সৰস্বতী পূজা পাতিছোঁ, কি কি কৰোঁ কি নাই আপোনালোকক তাতে দেখাম। আৰু মোৰ চেণ্টাৰটোও আজি আপোনালোকক দেখাই দিম, কি কৰোঁ কি নাই, কিহৰ নজম কৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু ভাল পাব। মই ঘৰৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া তালৈ যাব ওলাইছোঁ। একেবাৰে তাত গৈহে আৰু আপোনালোকক দেখা কৰিম। চাই থাকিব ভিডিঅ'টো। মই ঘৰৰ পৰা ওলালোঁ। ওলাই আহি এয়া মিঠাই দোকানত সোমাই মিঠাই ল'লোঁ, পূজাৰ বাবে মিঠাই ল'লোঁ। আৰু এতিয়া মই গৈ আছোঁ টমটমতে, অকলে গৈ আছোঁ বাৰু। মই গৈ পাই লওঁ, তাৰপিছতে খাই আছোঁ আপোনালোকক। মই আহি পাই গ'লোঁ। এয়াই হৈছে আমাৰ ফিজিঅ'থেৰাপি চেণ্টাৰটো, ইয়াতে মই জব কৰি আছোঁ আৰু ফাৰ্ষ্ট ফ্ল'ৰত আছে। গতিকে মই এই দোকানখনৰ কাষেৰেদি এনেকৈ চিৰিয়েদি ওপৰলৈ উঠি গৈছোঁ। ফাৰ্ষ্টতে আহোঁতে মই ভিডিঅ' কৰা নাছিলোঁ, বেগ চেগ লৈ আহিছিলোঁ যে ভিডিঅ' কৰিব অসুবিধা হৈছিলে। তো মই বেগ ভিতৰত থৈ আহি আকৌ তললৈ গৈছোঁ, তাৰপিছতহে ভিডিঅ' আকৌ কৰিছোঁ আপোনালোকক দেখাবলৈ। এয়া হৈছে বাৰাণ্ডাখন, এয়া বক্সটো আজি উলিয়াই দিয়া হৈছে পূজা উপলক্ষে, আৰু এয়া গছপুলিসমূহ সজাই থোৱা হৈ আছে। আৰু ওপৰত চিচি কেমেৰা আছে, কিন্তু দেই সকলোখিনি চাই আছে কেমেৰাৰ পৰা। আৰু এয়া আমাৰ থেৰাপি চেণ্টাৰটো, মই ভিতৰলৈ সোমাই গৈছোঁ, অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। এয়াই আমাৰ চেণ্টাৰৰ ভিতৰৰখিনি। মই আহি ধুনীয়াকৈ চাকি বন্তি জ্বলাই দিলোঁ, এয়া সৰস্বতী মাৰ চৰণত সেৱা জনালোঁ, শৰাই আগবঢ়ালোঁ। তাৰপিছত এইজনী মই ভইচ অভাৰ কৰিছোঁ, কাৰণ ধুনীয়াকৈ গান লগাই লৈ সকলোখিনি কৰিছোঁ। সৰস্বতী মাৰ বন্দনা বজি আছে, গতিকে ভইচ অভাৰ কৰিছোঁ। আৰু এইখন হৈছে মাছাজ চেয়াৰখন। আৰু আমাৰ চেণ্টাৰৰ ভিতৰত চবপিনে সেউজীয়া সেউজীয়া, খুব বেছি ভাল লাগে থাকি। গছপুলিসমূহ, মানি প্লেণ্ট আৰু কিবাকিবি পুলি, মই নাম নাজানো বাৰু, খুব সুন্দৰকৈ সজাই থোৱা হৈছে। মই বহুত বেছি ভাল পাওঁ সেউজীয়া পৰিৱেশটো। আৰু এয়াই হৈছে আমাৰ চেণ্টাৰটো, তলতো ৰুম আছে কিন্তু দেই। এয়া চিচি কেমেৰা দেখাই দিছোঁ আপোনালোককো। এইখন হৈছে বেড, মাছাজ বেড। আৰু এইটো E5 মেচিন, ইয়াতে নাৰ্ভৰ প্ৰব্লেম হ'লে সেইটো মেচিন লোৱা হয়। আৰু সৰু বেডখন যে, তাত বাচ্চাসমূহ থেৰাপি দিয়া হয়, এইখনো হৈছে বেড, থেৰাপি বেড, এইখনো থেৰাপি বেড। এইখনত শুবলৈ খুব মজা। এইটোৱে হৈছে চেণ্টাৰটো আমাৰ। আৰু তলতো ৰুম আছে, বেড আছে, থেৰাপি বেড, যদি পেচেণ্ট বেছি হয় তলতো দিয়া হয়। তলত বাৰু মই দেখাবলৈ নোৱাৰিলোঁ আপোনালোকক, মই ভিডিঅ' কৰি থাকোঁতেই আমাৰ ফাৰ্ষ্ট পেচেণ্টটো আহি গ'ল। এয়া এইগৰাকী হৈছে আমাৰ সৰু বাচ্চাটো, আমাৰ ফাৰ্ষ্ট পেচেণ্ট এইটো। এইজনী আজি হাঁহি আছে, খুব ধুনীয়াকৈ হাঁহি আছে মোক দেখি। মই তাৰমানে আজি বেলেগ সাজত আছোঁ যে, চাদৰ মেখেলাত আছোঁ, মোক দেখি খুব হাঁহি আছে। আৰু নহ'লে তাই যি কান্দি থাকে, আৰু মোক চিনিও পাইছে আজি। এয়া নিজকে অকণ দেখাই দিছোঁ, তাই থেৰাপি দিয়া টাইমত বহুত বেছি কান্দে, আৰু আজি তাই কি ভাল পাইছে নাজানো, আৰু মোক চাই চাই হাঁহি আছে, লাজ কৰিছে নেকি
আৰু এয়া ওপৰত খুব সুন্দৰকৈ সজাই চাকি বন্তি দিলোঁ আৰু শৰাইভাগ তলতে দিছোঁ, কাৰণ ওপৰত দিয়া সুবিধা নাই, গতিকে তলতে সুবিধা কৰি দিছোঁ আৰু নিয়মটো কৰিছোঁ। থেৰাপি চেণ্টাৰত ফাৰ্ষ্ট টাইম সৰস্বতী পূজা পতা হৈছে কাৰণ এই বাচ্চাকেইটাৰ কাৰণে, আৰু বাচ্চা আহিব বাৰু আমাৰ চেণ্টাৰত। এয়া হৈছে থেৰাপিষ্টজন। আৰু দুজনমান বাচ্চা আহিব, সৰু বাচ্চাৰ কাৰণে সৰস্বতী পূজা পতা হৈছে আজি ইয়াতে। আমাৰ চেণ্টাৰৰ বাচ্চাকেইটাৰ পেৰেণ্টছৰ ৰুমত গ'লোঁ। এয়া তাতে সৰস্বতী পূজাৰ খানা বনোৱাৰ কাম চলি আছে, বহুত কষ্ট কৰি বনাইছে তেওঁলোকে। মই অকণমান চাব গ'লোঁ আৰু ময়ো অকণমান লাগি ভাগি আহিলোঁ আৰু তাতে। তাৰ পৰা আহি আকৌ চেণ্টাৰত আহিলোঁ। আহি এয়া বৰমাক থেৰাপি দি আছে, অকণমান ভিডিঅ' কৰিলোঁ। তাৰপিছত ডাঙৰ আজি পূজা উপলক্ষে সৰু বাচ্চাখিনিক থেৰাপি দিয়া নাই, কিন্তু ডাঙৰখিনিক থেৰাপি দিয়া হৈছে। তো আহি আকৌ তাতে ডক্টৰ বাইদেউক থেৰাপি দিছোঁ। E5 মেচিনত বাইদেউক দি থৈছোঁ আৰু সেইটো নাৰ্ভৰ কাৰণে হয়। আৰু তাৰপিছত অকণমান ভিডিঅ' কৰিছোঁ সুবিধা পায়, কাৰণ মই সৰস্বতী পূজা উপলক্ষে ভিডিঅ' কৰিছোঁ, ব্লগ কৰিছোঁ। তো অকণ অকণ ধৰি ৰাখিছোঁ। মাইনাজনী শুই আছে আৰু এয়া থেৰাপি দি আছে। আৰু এই বাচ্চাকেইটাৰ কাৰণে, আৰু 3-4টা বাচ্চা আৰু আমাৰ চেণ্টাৰৰ, সেই বাচ্চাকেইটাৰ কাৰণেই আজি সৰস্বতী পূজা ভাগ পতা হৈছে আমাৰ চেণ্টাৰত। এয়া দাদা মাছাজ চেয়াৰত মাছাজ লৈ আছে, আৰু এই মাইনাজনী বাবুটো মোবাইলত ব্যস্ত, দাদাজন বহি আছে। এইটোৱে হৈছে আমাৰ চেণ্টাৰটোত। তলত আৰু ৰুম আছে, পেচেণ্ট বেছি হ'লে তলতো থেৰাপি দিয়া হয়। আৰু আজি আমাৰ সৰস্বতী পূজাৰ খানা এয়াই, পুৰি, চব্জি, মটৰ ঘুগনি, পায়স, মিঠাই আৰু প্ৰসাদ আছিলে। প্ৰসাদ দিয়া টাইমত মই ভিডিঅ' কৰিব নোৱাৰিলোঁ কাৰণ ডাঙৰ পেচেণ্ট আছিলে, থেৰাপি দি আছিলোঁ মই। এয়া মিঠাই, আৰু এইটো হৈছে মোমো ছেকেণ্ড বাচ্চাটো, আমাৰ চেণ্টাৰৰ বাচ্চাটো, তাক খুৱাই আছে মাকে। আৰু আনফালে সেয়া পিছপিনে এটা বাচ্চাক খুৱাই আছে, সেইটো হৈছে মৰম। এয়া মোমো মাকে খুৱাই দিছে আৰু আইতাক কাষতে খাই আছে। এয়া খোৱা বোৱা চলি আছে, ভিন্দো দাদা আৰু দাদা ল'ৰাটো সকলোৱে খাই আছে, এমনিবাৰ সকলোকে দি আছে। মোমোকো খুৱাই আছে আইতাক, মোমো মাক সকলোৱে খাই আছে। মই সময় উলিয়াই অকণ অকণ ভিডিঅ' কৰি ৰাখিছোঁ। আৰু সেই মাইনাজনী চাইকেলখনত ব্যস্ত, আৰু এয়া মই খাবলৈ বহিছোঁ শেষত। আজি সৰস্বতী পূজাৰ খানা এয়া, পুৰি, চব্জি, মটৰ ঘুগনি, পায়স, গুল্লা। আৰু এয়া চংকু, তাকো খাবলৈ দিছোঁ, পিছপিনে বৌ বহি আছে। এয়া খোৱা বোৱা কৰি লওঁ, বৰমা খালে। আজি এনেকৈ আমি সৰস্বতী পূজা পালন কৰিলোঁ বাচ্চাকেইটাৰ কাৰণে, বহুত বেছি ভাল লাগিলে। আপোনালোকে আশীৰ্বাদ কৰিব যাতে বাচ্চাকেইটাৰ ভৱিষ্যতটো ভাল হয়, সিহঁত খুব সোনকালে সুস্থ হৈ উঠে, আপোনালোকে আশীৰ্বাদ কৰিব। আৰু এয়া মানিবা মই ফটো উঠিলোঁ, আৰু খোৱাৰ টাইমত অকণমান নিজে ভিডিঅ' কৰিলোঁ, কিন্তু মই খাই খাই ভিডিঅ' কৰা দেখি সকলোৱে হাঁহিছে, তো মোৰো হাঁহি উঠি গ'ল দেখি। আৰু এতিয়া খাই লওঁ। আৰু শেষত এয়া আমাৰ মৰমক দেখাই দিলোঁ, এইটো আমাৰ মৰম, তৃতীয় বাচ্চা, 3 নম্বৰ বাচ্চাটো। তো এয়া মৰম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাইছে আৰু কেনে পালে নিশ্চয় জনাব। ভাল লাগিলে লাইক কমেণ্ট কৰি দিব। বাই বাই।